হাই গাইজ, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ সকলোলৈকে। মই আজি কিহৰ চব্জি বনাব লৈছোঁ সেইটোকে অলপ দেখাব লৈছোঁ। ব্ৰইলাৰ মাংস আছে আৰু পিঠাগুড়ি, সেইটোকে অলপ বনাব লৈছোঁ। চাহক কেনেকৈনো বনাওঁ। পিঁয়াজ দিয়াৰ পাছত মাংস দিলোঁ, মাংস দিয়াৰ পাছত নিমখ হালধি দি এতিয়া জলকীয়া আৰু নহৰু খুন্দি দিলোঁ। তাৰপাছত চিকেন মছলা দিছোঁ। চিকেন মছলা দিয়াৰ পাছত এতিয়া দালি দিলোঁ। দালি অলপ সিজাৰ পাছত পানী ঢালিলোঁ। পানী ঢালাৰ পিছত এতিয়া উতলি অহাৰ কাৰণে পিঠাগুড়ি আৰু বিলাহীটো দিলোঁ। মোৰ বনোৱা ষ্টাইলটো অলপ বেলেগ আছে, সেইটোকে দেখাইছোঁ আৰু কেনেকৈ বনাইছোঁ। এতিয়া চব্জি হোৱাৰ পাছত ধনিয়া দিছোঁ। মোৰ মিনি ব্লগ ইমানটোৱে।